এয়া শিৱৰাত্ৰি দিনাখনৰ দৃশ্য দেই। আমাৰ মানে শিৱৰাত্ৰি আমাৰ ঘৰৰ পদূলিমুখতে পতা হয় যে, মানে ফৰেষ্টৰ কেম্পৰ দাদা কেইজনমান আছিলে আগতে, তাৰপিছত এতিয়া ফৰেষ্টটো উঠি যোৱাৰ কাৰণে মানে দাদাকেইজনে আকৌ আমাৰ মানুহজনকে চঞ্জাই থৈ গ'ল শিৱ মন্দিৰটো পূজা কৰিবৰ কাৰণে, মানে শিৱৰাত্ৰি দিনাখন পাতিবৰ কাৰণে আৰু সেইকাৰণে এতিয়া ইয়াতে আমাৰ ঘৰৰ পৰা শৰাই দিয়া হৈছে আৰু চবেই সকলোৱে আহি তাতে চাকি তাকি জ্বলাইছে আৰু এয়া আকৌ চেণ্টাৰৰ মন্দিৰলৈ আহিলোঁ, বাই ইয়াতে চাকি জ্বলাইছেহি। তাৰমানে আমাৰ মাহঁতৰ তাত মানে মন্দিৰ এটাই বহুত মানুহ ভিৰ লাগে কাৰণে তাই বহুত পৰ ৰখিব লাগে যে, সেইকাৰণে নহয় বোলে ইয়াতে দিওঁগৈ তহঁতৰ তালৈকে যাওঁ এনেকৈ বুলি ক'লে। এইফালে আকৌ এইটো 3 নম্বৰটো মন্দিৰলৈ আহিছোঁ, এয়া আমাৰ নামঘৰৰ কাষতে। আৰু ইয়াৰ নামঘৰৰ কাষত মানে আজি মূৰ্তি এটা দিছে, মানে নন্দীক দিছে মূৰ্তি, আৰু সেয়াই এনেকৈ সকলোখিনি আছে। এইফালে খিচিৰি খাই আছে দেই, আমাৰ খাই হৈ গ'ল আৰু মই মানে ঘোটা 3.5 গিলাচ খালোঁ, খাই এয়া মোৰ দখা। এয়া কোনো ভাও দিয়া নাই দেই, সঁচাকৈ মানে ঘোটা খাই লৈ মই কিবা পাগল হৈ আছোঁ, গমেই নাপাওঁ, ৰাতিপুৱাহে গম পাইছোঁ। গজা গোটে ৰবি মই কাম এটা কৰি আছো। আমাৰ এজনী ভাং খোৱা পাগলা। চুপ আঁতৰ কিনিবা। মই মানে তাত খিচিৰি খালোঁ, দুবাৰ খচি খাইছোঁ ন। খাই আহি ভুল আহিছে, সেইটো মানে একদম গজা নিচা লাগিলে আকৌ মা ভাগৰ নিচা লাগিলে দে সঁচাকে। আৰু কেইগিলাচমান খাই দিবা। 3 গিলাচ আধা খাওঁতেই নিচা লাগিলে। মন্দিৰলৈ গ'লো বুলি তিনিটা ফুট দিছে। ঘোটা খালে সাংঘাতিক নিচা দেই, কিন্তু মানে ক'ত আছোঁ কি কৰি আছোঁ সেইবিলাক মনলৈ আহি থাকে, মানে কি চিন্তাটোতো মানে জ্ঞানটো থাকে, কিন্তু হাঁহিটোহে ৰখাব নোৱাৰি। এনেকুৱাই হাঁহিছোঁ নহয়, মই পাগল হৈ গৈছোঁগৈ হাঁহি হাঁহি। আৰু মানে এয়া বাহঁতে ওচৰতে শুই আছিলে, বাই কৈছে বোলে শুই শান্তি বনাই দিয়ে, তোৰ য'ত বোলে ইমান চিঞৰ বাখৰ কৰি আছোঁ ৰাতি 12টা-1টা বজালৈকে, মানে মই হাঁহিয়ে আছোঁ। আৰু ছোৱালীয়ে গৈ পিনি বাহঁতৰ লগত শুইছেগৈ, মানে মোৰ ওচৰত শুব নোৱাৰি, মানে মই হাঁহি আছোঁ, তাই ভয়তে কাপোৰ লৈ ঘোপ মাৰি শুই আছে। ৰাতিপুৱা কৈছে আৰু বাই বোলে তোৰ নিচা ফাটিলে নে এনেকৈ বুলি কৈছে মানে। আৰু মোৰ এনেকুৱাই ভোক লাগিছে নহয়, গজা খাইছোঁ মানে পেটলৈ নাযায়, ডিঙিটোতে লাগি ধৰিছে, এনেকুৱা গতি হৈছে। এইফালে ঘোটা, মই যে বটলটো লৈছোঁ সেইটো ঘোটা বটল লৈ আনিছিলোঁ, মানে তাৰপৰা ভৰাই দি পঠিয়াইছিলে, আকৌ খাম পাছত।